স্বাগতম জানাইছো স্টুডিওত মই গীতাশ্রী আরম্ভণিতে ব্রেকিং নিউজ এখন বুঝাবুঝি সম্পন্ন হয়েছে কংগ্রেস মহাজোটর কি ধরনের সিট শেয়ারিং এর ইকুয়েশন সেই খবর এই মুহূর্তত আরম্ভণিতে লৈ আহিছো আপোনালোকলৈ 83খন আসনত কংগ্রেসে খেলিব নির্বাচন 83খন আসনত কংগ্রেসে কংগ্রেসের প্রার্থী থিয় করাব মহাজোট যেহেতু গ্র্যান্ড এলায়েন্স যেহেতু হয়েছে ইতিমধ্যে AIUDF এই গ্র্যান্ড এলায়েন্সত এৰি দিয়া হয়েছে 26খনকৈ আসন জানিব পৰা মতে 27খনীয়া আসনের এখন তালিকা AIUDF ওলাইছে কিন্তু এখন আসন নাও বৈশাখ লৈ কিছু অকণমান টনা অজুরা এতিয়া বাকি আছে বিটিআরর 12টা সমষ্টিত প্রতিদ্বন্দ্বিতা করবলে সাজু হয়েছে বিপিএফে 12 দলক 4 আর আঞ্চলিক গণ মোর্চাক এখন আসন এৰি দিয়ার আছে সম্ভাবনা এটা কোন কেখন হেয়া আসন হব 12 দলক 4খন আর আঞ্চলিক গণ মোর্চাক এখন আসন যদি এৰি দিয়ে এয়া কোন কেখন আসন হব বা কোনখন আসন আঞ্চলিক গণ মোর্চাক এৰি দিব সেয়া এতিয়াও খাতাং হওয়া নাই বা এতিয়াও আনুষ্ঠানিক ঘোষণা বাকি আছে কিন্তু বিটিআরর বাহিরর 26টা সমষ্টিত প্রচার চলাব বিপিএফে পুনৰ এবাৰ জনাম বিপিএফে ইতিমধ্যে বিপিএফক এই গ্ৰ্যান্ড এলায়েন্সত এৰি দিয়া হৈছে বিটিআরৰ 12খনকৈ আসন 12টা সিট কিন্তু বিটিআরৰ বাহিৰৰ যি 26টা সমষ্টি সেই 26টা সমষ্টি য'ত বিপিএফৰ প্ৰভাৱ কিছু আছে সেই প্ৰভাৱ থকা অঞ্চলসমূহত হাগ্ৰাম মহিলাৰীয়ে কেম্পেইনিং কৰিব বা বিপিএফ নেতাসকলে কেম্পেইনিং কৰিব আৰু আজি হ'ব পাৰে আনুষ্ঠানিক ঘোষণা মাছ নিশা পৰ্যন্ত গুৱাহাটীত চলিছিল কংগ্ৰেছ AIUDFৰ বৈঠক শেষ মুহূৰ্তলৈকে নাও বৈশাক লৈ কিছু অকণমান আলোচনা চলি আছিল বুলি খবৰ ওলাইছে ইফালে গুৱাহাটীৰ গোপন স্থানত বিপিএফৰ সৈতেও কংগ্ৰেছৰ এখন বৈঠক হৈছিল আৰু বৈঠকৰ অন্তত এই মন্তব্য কৰিছে বিপিএফৰ জ্যেষ্ঠ নেতা খাম্পা বৰগোহাঁইয়ে আজি আমি কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিম এই কথা আমি আলোচনা কৰিম আমি 126টাতে কৰিম আমাৰ মহাজোটে এইটো স্পষ্ট কথা আমি 126খনতে কৰিম মহাজোটে এতিয়া কোৱেশ্যন হৈছে আজি আমি আমাৰ মহাজোটৰ যিবিলাক এলায়েন্স পাৰ্টনাৰ তেওঁলোকৰ লগত আমি ভাগে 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 গোটেই কথা পাতি আছোঁ আৰু কথা পাতি প্ৰায় অলমষ্ট পজিটিভ লাইনত গৈছে অলমষ্ট এটা চলিউশ্যনত আহিছে কমপ্লিশ্যন হৈছে কিন্তু আমি আপোনালোকক আৰু অলপ বাকী আছে আপোনালোকক ফৰ্মেলি আমি উপযুক্ত সময়ত জনাম আৰু AIUDFলৈ কিমান এৰিয়াৰ সম্ভাৱনা আছে নাই তেনেকৈ সেইটো আমি ফাইনেল কৰা নাইকিয়া আমি একেলগে জয়েন্টলি লড়াই করিম বর্তমান সরকারের বিরুদ্ধে আর আজি যে আলোচনা হল আজির আলোচনা অত্যন্ত পজিটিভ একটা মানে ধনাত্মক আলোচনা হয়েছে ভেরি পজিটিভ ডিসকাশন হয়েছে চূড়ান্ত সিদ্ধান্ত এতালেকে হওয়া নাই কথাবিলাক ভালে ভালে চলি আছে আমি চূড়ান্ত রূপ দেওয়ার চেষ্টা করি বহুত ফ্রুটফুল ডিসকাশন পজিটিভ লাইনত চলিছে কথা আসলে কথাটো এই মুহূর্তে নাই নাই এই কথাটো ডিসকাশন হওয়া নাই এতিয়ালৈকে আপনাদের সব অবগত করাম এই কথাটো আমি এতিয়া এই মুহূর্তে পাতিব নোৱাৰো যেহেতু চূড়ান্ত হওয়া নাই কোনোবাই বেয়া পাব সেই কারণে আমি আজি নকও কাইলে কম এতিয়াও কিছু চূড়ান্ত হোৱা নাই তেওঁলোকৰ কথা বতৰাত এইখিনি স্পষ্ট হৈছে যে AIUDF আৰু কংগ্ৰেছৰ মাজত এতিয়াও কিছু টনা আজোৰা অব্যাহত আছে নিৰ্বাচন সন্মুখত ইতিমধ্যে যি তাৰিখ সেয়া তাৰিখ মনোনয়ন পত্ৰ দাখিল কৰাৰ শেষ যি তাৰিখ প্ৰাৰ্থীসকলে সেয়া চমু চাপি আহিছে কিন্তু এতিয়ালৈকে প্ৰাৰ্থীৰ তালিকা সেয়া বিৰোধী মহাজোঁটেই হওক বা শাসকীয় মিত্ৰজোঁটেই হওক কোনেও ঘোষণা কৰা নাই এতিয়াও সকলো অপেক্ষাৰত আৰু এই মুহূৰ্তত ৰাজনৈতিক যি গৰম খবৰ সেয়া হৈছে যে কংগ্ৰেছৰ আসন তেওঁলোকে ঠিক কৰিছে প্ৰায় 83খন আসন তেওঁলোকে নিজৰ হাতত রাখব আর মহাজোটক যি মহাজোটর অংশীদার AIUDFক প্রায় 26খন আসন এড়ি দিয়ার এক প্রকার খাতাং খবর ওলাইছে কিন্তু আনুষ্ঠানিক ঘোষণা নেতা কেগুলো মুখেরে করবলে এটাও কিছু বাকি আছে বিপিএফে 12খন যে বিটিআরর আসন আছে সেই বিটিআরর 12খন আসন বা 12টা সমষ্টিতে প্রতিদ্বন্দ্বিতা করব কিন্তু বিপিএফৰ এই গ্ৰ্যান্ড এলায়েন্সত ভূমিকা কেৱল বিটিআৰৰ 12টা সমষ্টি থকাই নহ'ব বিপিএফে যি বাকী 26 সমষ্টি আছে য'ত আন কিছু তেওঁলোকৰ প্ৰভাৱ আছে বিপিএফৰ তাতো তেওঁলোকে চলাব কেম্পেইনিং বিটিআৰৰ 12টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বিপিএফে আৰু ইফালে 12 দলক 4খন আসন এৰি দিছে আঞ্চলিক গণ মোৰ্চাক এখন আসন এৰি দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে বিটিআৰৰ বিষয়ে ইতিমধ্যে জনাইছো বিটিআৰৰ 12খন আসন আছে 12খনতে বিপিএফে খেলিব তেওঁলোকৰ ইতিমধ্যে আণ্ডাৰষ্টেণ্ডিং হৈছে গোপন স্থানত বিপিএফ আৰু কংগ্ৰেছৰ বৈঠক ইতিমধ্যে হৈ গৈছে মুঠৰ ওপৰত কংগ্ৰেছ নেতৃত্বই পৃথকে পৃথকে সেয়া AIUDFৰ সৈতে হওক বা বিপিএফৰ সৈতে হওক বা আঞ্চলিক গণ মোৰ্চাৰ সৈতে হওক
বা বাওপন্থী দলৰ হৈতে হওক তেওঁলোকে পৃথকে পৃথকে এখনৰ পিছত আনখন বৈঠকত মিলিত হৈছে আৰু বিটিআৰৰ যি অংক সেয়া ইতিমধ্যে কৈছো কিন্তু তাৰ বাহিৰে যি সমষ্টি আছে উজনি অসমৰ প্ৰথম যি 47টা সমষ্টিৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব য'ত উত্তৰ অসমৰ সমষ্টিও আছে সেই সমষ্টিকেইটাত কোন কেইখন আসনত আচলতে AIUDF-এ চকু দিছে আমাৰ হাতত থকা খবৰ অনুযায়ী ঢিং তেওঁলোকে বিচাৰিছে উজনি অসমত থকা প্ৰথম পৰ্যায়ৰ ক্ষমা কৰিব নিৰ্বাচনৰ যি তালিকাভুক্ত সমষ্টিসমূহ হৈছে বা প্ৰথম পৰ্যায়ত 27 তাৰিখে যি ঠাইত নিৰ্বাচন অনুষ্ঠিত হ'ব সেই নিৰ্বাচনত 47খন আসনৰ ভিতৰত ঢিং তেওঁলোকে বিচাৰিছে আৰু ইয়াৰ লগতে নাওবৈচা সমষ্টিটোক লৈ বৰ্তমান নাওবৈচা AIUDF-ৰ প্ৰাৰ্থীগৰাকীৰ বিধায়ক আছে নাওবৈচা আসনখনক লৈ অকণমান ইফাল সিফাল হৈছে বা তেওঁলোকৰ মাজত এতিয়াও কথা বতৰা শেষ মুহূৰ্তত উপনীত তেওঁলোক হ'ব পৰা নাই বটদ্ৰৱা বিচাৰিছিল AIUDF-এ বটদ্ৰৱাৰ পৰা নিৰ্বাচনী যুঁজ চলিবলৈ বিচাৰিছিলে কিন্তু বটদ্ৰৱা তেওঁলোকে অৱশ্যে বটদ্ৰৱা কংগ্ৰেছে নিজৰ দখলত ৰাখিব বুলি এক প্ৰকাৰ স্পষ্ট কৰিছে লগতে উল্লেখ কৰিব বিচাৰিছোঁ যে আঞ্চলিক গণ মৰ্চাৰ ফালৰ পৰা বটদ্ৰৱা তেওঁলোকে দাবীদাৰ থিয় কৰোৱাইছিল তাত লাচিত বৰদলৈৰ নাম তেওঁলোকে স্পষ্টকৈ ঘোষণা কৰিছিল AIUDF-ৰ উপৰিও আঞ্চলিক গণ মৰ্চাই গ্ৰেণ্ড এলায়েন্সত প্ৰায় 8খন আসন বিচাৰিছিল কিন্তু 1খন আসন তেওঁলোকক দিয়া হৈছে বুলি জানিব পৰা গৈছে খন্তেক সময়ৰ পিছতে আমি এই সম্পৰ্কে অধিক আলোচনা কৰিম আমাৰ সাংবাদিকে প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনালোকক জনাব আৰু যিহেতু বৈঠক এখনৰ পিছত এখন আনখন বৈঠক অনুষ্ঠিত হৈ আহিছে কিন্তু এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে যে বিজেপিৰ টিকট পাহাৰীয়া যিকেইখন আসন আছে বিজেপিৰ টিকটক লৈ পাহাৰত এক প্ৰকাৰ হাহাকাৰ লাগিছে টিকট কৰ্তন কৰা হৈছে পাহাৰৰ 4 বিধায়কৰ এক প্ৰকাৰ খাতাং খবৰ আহি পৰিছে আমাৰ হাতত News18 অসম নৰ্থ ইষ্টৰ হাতত এই মুহূৰ্তত যি ৰাজনীতিৰ শেহতীয়া খবৰ বা বিজেপি কেম্পৰ যি শেহতীয়া খবৰ টিকট হয়তো এই 4গৰাকী বিধায়ক সমষ্টিকেইটা হৈছে ডিফু হাওৰাঘাট বৈঠালাংচু আৰু হাফলং অৰ্থাৎ পাহাৰীয়া জিলা দুখনৰ এই 4টা সমষ্টি বা এই 4খন আসন ডিফু হাওৰাঘাট বৈঠালাংচু আৰু হাফলং বোকাজানক বাদ দি 500খন আসনৰ এই 4খন আসনত হয়তো বিজেপিয়ে এতিয়া নতুন মুখক অগ্ৰাধিকাৰ দিব পাৰে ইতিমধ্যে বিজেপিৰ শীৰ্ষ নেতৃত্বৰ ফালৰ পৰা বা ৰঞ্জিত দাসৰ মুখৰ পৰা বাৰম্বাৰ এই কথা শুনা গৈছে যে বহুখিনি নিৰ্ভৰ কৰিব ৰিপৰ্ট কাৰ্ডৰ ওপৰত ৰিপৰ্ট কাৰ্ডে বহুখিনি কথা বুজাব আৰু সেই সন্দৰ্ভত নতুন মুখক হয়তো অগ্ৰাধিকাৰ দিয়া হ'ব পাৰে আৰু তাৰ যেন ব্যতিক্ৰম নহ'ব বা তাৰ যেন প্ৰতিফলন ঘটিব ডিফু হাওৰাঘাট বৈঠালাংচু আৰু হাফলং এইকেইটা পাহাৰীয়া ছিটত একেখন আসনত আৰু তাত নতুন মুখক প্ৰাৰ্থিত্ব হিচাপে আগবঢ়োৱাৰ পূৰ্ণ সম্ভাৱনা আছে দলীয় টিকট হয়তো বৰ্তমানৰ বিধায়ককেইগৰাকীয়ে নাপাব পাৰে সেইধৰণে ডিফুত চুম ৰংহাঙৰ ঠাইত বিদ্যাসিং ইংলেঙে হয়তো টিকট পাই যাব পাৰে হাওৰাঘাটত জয়ৰাম ইংলেঙৰ স্থানত দৰসিং ৰংহাঙে হয়তো টিকট পাই যাব পাৰে খুব খাটাং খবৰ বা খুব নিশ্চিত খবৰ এক প্ৰকাৰ ওলাই পৰিছে আৰু বৈঠালাংচু সমষ্টিত ডাক্টৰ মানসিং ৰংপিৰ স্থানত হয়তো ৰূপসিং তেৰণে তেওঁ হয়তো টিকট পাই যাব পাৰে টিকট নাপাব পাৰে হাফলঙৰ বিধায়ক বীৰভদ্ৰ হাকজেৰে তেনেধৰণৰ কথা বতৰাও কিন্তু এতিয়া দেখা গৈছে আৰু বিজেপিয়ে ক'ৰবাত যে নতুন মুখক অগ্ৰাধিকাৰ দিছে সেই কথা এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে আৰু পুনৰ মহাজোঁট প্ৰসংগলৈ আহিছোঁ গ্ৰেণ্ড এলায়েন্সৰ প্ৰসংগলৈ আহিছোঁ পোনে পোনে আপোনালোকক লৈ যাবলৈ বিচাৰিম আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য সংযুক্ত হৈছে আমাৰ সৈতে বলেন শাসকীয় মিত্ৰজোঁটৰ প্ৰসংগ এৰি এইবাৰ যদি বিৰোধী মহাজোঁটৰ প্ৰসংগলৈ আহোঁ অৰ্থাৎ গ্ৰেণ্ড এলায়েন্সৰ প্ৰসংগ তাত কোনটো দলক কেইখন আসন এৰি দিয়া হৈছে তেওঁলোকে মিটিং এখনৰ পিছত আনখনকৈ কৰিছে শেহতীয়া খবৰ কি আছে বলেন গীতাশ্ৰী প্ৰথমে গুৰুত্বপূৰ্ণ খবৰ এটা দিবলৈ লৈছোঁ যে যিখন কথা অলপ প্ৰকাশ পাই আহিছিলে যে দুদিন ধৰি ইতিমধ্যে স্ক্ৰিনিং কমিটিৰ বৈঠক চলি আছে আৰু তাৰ পিছতে কংগ্ৰেছৰ তালিকা প্ৰকাশ হোৱাৰ সম্ভাৱনীয়তা প্ৰকাশ কৰা হৈছিলে আজিৰ দিনটোৰ ভিতৰত কিন্তু সেই কথা পোনচাতে আজি নাকচ কৰিছে আমি পুৱাৰ ভাগতে সেই কথা প্ৰকাশ কৰিছোঁ যে কংগ্ৰেছৰ ভিতৰচৰ পৰা আমি তথ্য লাভ কৰিছিলোঁ যি তথ্যৰ ভিত্তিত আচলতে এই পৰ্যন্ত কংগ্ৰেছৰ যিখন প্ৰথম পৰ্যায়ৰ তালিকা ইতিমধ্যে প্ৰস্তুত হৈছে কিন্তু বাকী সমষ্টিসমূহৰ তালিকা বা দ্বিতীয় পৰ্যায়ৰ ক্ষেত্ৰত এই মুহূৰ্তলৈকে কংগ্ৰেছে শেষ সিদ্ধান্তলৈকে আহিব পৰা নাই অৰ্থাৎ কংগ্ৰেছে এই মুহূৰ্তত দেখিব পোৱা গৈছে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰা প্ৰমুখ্যে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই পঞ্চায়তে তেখেতসকলে উল্লেখ কৰিছে এই কথা যে আজিৰ দিনৰ ভিতৰত তেখেতসকলৰ তালিকা প্ৰকাশ কৰাৰ কোনো ধৰণৰ সম্ভাৱনীয়তা নাই অৰ্থাৎ কাইলৈ দিনৰ ভাগত এই তালিকা প্ৰকাশ কৰা হ'ব অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে সম্ভৱতঃ প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ একেলগে হয়তো সমষ্টি সম্পূৰ্ণ তালিকা প্ৰকাশ কৰাৰ সম্ভাৱনীয়তা থাকিব ইতিমধ্যে কোৱা হৈছে যে প্ৰায় 30% কাম সম্পূৰ্ণ হৈছে তালিকা প্ৰস্তুত কিন্তু আসনৰ ভাগ
বতৰাৰ ক্ষেত্ৰত এই মুহূৰ্তলৈকে সিদ্ধান্ত লৈ আহিব পৰা নাই। অৰ্থাৎ ইয়াৰ বাবে কিছু সময় লাগিব, কাৰণ স্ক্ৰিনিং কমিটিৰ বৈঠক যদি আমি চাবলৈ যাওঁ, গ্ৰীণউড ৰিজৰ্টৰ যিখন নিৰ্বাচনী কমিটিৰ বৈঠক অনুষ্ঠিত হৈছিলে, সেই বৈঠকৰ পিছতে গ্ৰীণউড ৰিজৰ্টৰ পিছতে নিশাৰ ভাগত তাজ বিমানত অনুষ্ঠিত হৈছিলে বৈঠক, আৰু সেই বৈঠকখনে আছিলে নিৰ্বাচনী কমিটিয়ে প্ৰস্তুত কৰা তালিকাৰ পিছত যিখন স্ক্ৰিনিং কমিটিয়ে অনুষ্ঠিত কৰা বৈঠক, সেই বৈঠকত মিলিত হৈছিলে আৰু তাৰপিছত একেলেথাৰি প্ৰায় তিনিদিনত আজি তিনিদিনত ভৰি দিলে। অৰ্থাৎ তিনিদিন ধৰি এই বৈঠক অব্যাহত আছে। আজি নিশাৰ ভাগলৈকে হয়তো এই বৈঠকৰ পিছত এটা শেষ সিদ্ধান্তলৈ অহাৰ সম্ভাৱনীয়তা আছে আৰু তাৰপিছত দিল্লীলৈ এই তালিকা প্ৰেৰণ কৰা হ'ব আৰু দিল্লীত শেষ মোহৰ মৰাৰ পিছত কাইলৈ প্ৰকাশ হোৱাৰ সম্ভাৱনীয়তা প্ৰকট কৰা হৈছে। এই কথা ইতিমধ্যে কংগ্ৰেছৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই প্ৰায় সম্পূৰ্ণভাৱে স্পষ্ট কৰি কৈছে যে আজিৰ দিনৰ ভাগত কোনো কাৰণতে কংগ্ৰেছৰ তালিকা প্ৰকাশ নাপায়, অহা কাইলৈ দিনৰ ভাগত এই তালিকা প্ৰকাশ হোৱাৰ সম্ভাৱনীয়তা প্ৰকাশ কৰিছে। আপুনি দ্বিতীয়টো প্ৰশ্ন কৰিছিলে যে মহাজোঁট বন্ধনৰ ক্ষেত্ৰত আসন এৰি দিয়াৰ প্ৰসংগত কি পৰ্যায়ত এই মুহূৰ্তত, আৰু এই প্ৰসংগই বিশেষকৈ যিহেতুকে স্ক্ৰিনিং কমিটিৰ এফালে বৈঠক চলি আছে আৰু আনফালে কংগ্ৰেছৰ তৰফৰ পৰা দেখিব পোৱা গৈছে যে মহাজোঁট বন্ধনত থকা AUDF আৰু BPFক লৈ যি আসনৰ সংখ্যাক লৈ ইতিমধ্যে প্ৰশ্ন সৃষ্টি হৈছিলে, সেই প্ৰশ্নৰ ক্ষেত্ৰত আজি প্ৰায় চূড়ান্তৰ দিশত আগবাঢ়িব আৰু যদিওবা স্ক্ৰিনিং কমিটিৰ এফালে বৈঠক চলি থাকিব আৰু একে সময়তে কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ নেতৃত্বত তেখেতসকলে আছুতীয়াকৈ AUDF তথা BPF আৰু আঞ্চলিক গণ মৰ্চাৰ সৈতেও বৈঠকত মিলিত হ'ব। ইতিমধ্যে যিহেতুকে বাও দলৰ সৈতে যি বৈঠক, সেই বৈঠকত প্ৰায় সিদ্ধান্তলৈ আহিছে আৰু তেনে সময়ছোৱাত ক'ব পাৰি যে এফালে ছিট শ্বেয়াৰিঙৰ প্ৰসংগতে কংগ্ৰেছৰ আজিৰ এই বৈঠকত গুৰুত্বতা লাভ কৰিব আৰু তেখেতসকলে সেই বৈঠকখন সম্পূৰ্ণভাৱে সুচাৰুৰূপে চলাই যোৱাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব। আৰু আনফালে যদি স্ক্ৰিনিং কমিটিয়ে কংগ্ৰেছে নিৰ্বাচনত কংগ্ৰেছ আৰু AIUDF কংগ্ৰেছৰ কিমান কেইখন আসন এৰি দিয়াৰ সম্ভাৱনা আছে আৰু কোনকেইটা ছিট? আসনৰ ক্ষেত্ৰত এই মুহূৰ্তলৈকে কংগ্ৰেছ AUDFৰ আসনৰ ভাগ বতৰা সন্দৰ্ভত এই মুহূৰ্তলৈকে মুখ খোলা নাই, যদিও বা এক প্ৰকাৰৰ কথা উল্লেখ কৰা হৈছে যে কংগ্ৰেছৰ বৰ্তমান কেইবাটাও সমষ্টিৰ ক্ষেত্ৰত AUDFএ প্ৰাৰ্থী দিব বিচাৰিছে আৰু তেনেকুৱা ধৰণৰ কিছুমান মতানৈক্য এই মুহূৰ্তত প্ৰকাশ পাইছে। সেই কথা এক প্ৰকাৰ ইংগিত পোৱা গৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মুখত তেখেতৰ উত্তৰত, কিন্তু বিপৰীতে কিন্তু স্পষ্টভাৱে এই মুহূৰ্তত সংখ্যা হিচাপত AUDFৰ তৰফৰ পৰাই হওক বা কংগ্ৰেছৰ তৰফৰ পৰাই হওক কোনো ধৰণৰ তেনেকুৱা সংখ্যা প্ৰকাশ কৰা হোৱা নাই। কিন্তু আমাৰ হাতত লাভ কৰা যি তথ্য, সেই তথ্যৰ ভিত্তিত লাভ কৰা গৈছে 26টা সমষ্টিত AUDFএ প্ৰাৰ্থিত্ব বিচাৰিছে আৰু প্ৰাৰ্থিত্ব বিচাৰি তেখেতসকলে আকুৰ্গু স্থিতিত এই মুহূৰ্তত গ্ৰহণ কৰিছে আৰু কংগ্ৰেছে যে যি 26টা সমষ্টিৰ ভিতৰত প্ৰায় কংগ্ৰেছৰ বৰ্তমানৰ বিধায়ক থকা 4টাকৈ সমষ্টি আছে আৰু সেই সমষ্টিৰ ক্ষেত্ৰত প্ৰাৰ্থিত্ব দিব বিচাৰিছে আৰু তেনে এটা স্থিতিৰ ক্ষেত্ৰত এই মুহূৰ্তলৈকে কোনো সিদ্ধান্তলৈ আহিব পৰা নাই। হয়তো নিশাৰ ভাগলৈ তথা কিছু সময়ৰ পিছতো তেখেতসকলে উল্লেখ কৰিছে যে এফালে স্ক্ৰিনিং কমিটিৰ বৈঠক চলি থাকিব আৰু আনফালে AUDF তথা BPFৰ সৈতে বৈঠকত মিলিত হ'ব, আঞ্চলিক গণ মৰ্চাৰ সৈতে বৈঠকত মিলিত হ'ব আৰু এই বৈঠকতে নিশাৰ ভাগলৈ প্ৰায় সেই সিদ্ধান্তলৈ তেখেতসকলে উপস্থিত হ'ব আৰু সেই সিদ্ধান্ত যেতিয়া উপনীত হ'ব আৰু তাৰপিছত তালিকা প্ৰস্তুত হয়, অহা কালি দিনৰ ভাগত সেই তালিকা চূড়ান্ত হৈ তেখেতসকলে প্ৰকাশ কৰাৰ তেখেতসকলে মত পোষণ কৰিছে আৰু সেয়াই হয়তো সম্ভৱত হ'ব। কাৰণ আমি ৰাতিৰ ভাগতো সেই কথা প্ৰকাশ কৰিছিলোঁ যে অহা কাইলৈ অৰ্থাৎ 6 তাৰিখৰ ভিতৰত কংগ্ৰেছে আবেলি সময়ত তেখেতসকলে তালিকা প্ৰকাশ কৰাৰ সম্ভাৱনীয়তা প্ৰকাশ কৰা হৈছিল, সেই কথা আমাৰ ভিতৰত চৰাব লাভ কৰিছিলোঁ আৰু সেই কথা এই মুহূৰ্তত আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া তথা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰাই সেই কথা স্পষ্টকৈ উল্লেখ কৰিছে। এই মুহূৰ্তত আমি জনাব বিচাৰিম যে পেলেচিয়ত তেখেতসকলৰ গুৰুত্বপূৰ্ণ যি স্ক্ৰিনিং কমিটিৰ বৈঠক, সেই বৈঠকৰ পৰ্যালোচনা ইতিমধ্যে যোৱাকালি 23খনকৈ জিলা সমিতিৰ সভাপতি সম্পৰ্কৰ যি বৈঠক অনুষ্ঠিত হৈছিলে প্ৰতিটো সমষ্টিভিত্তিক তেখেতসকলে পৰ্যবেক্ষণ কৰিছিলে আৰু সমষ্টিভিত্তিক পৰ্যবেক্ষণত তেখেতসকলে কোনবোৰ দিশ আচলতে গুৰুত্ব দিয়া হ'ব, কোনবোৰ পাৰ্টীক অগ্ৰাধিকাৰ দিয়া হ'ব, এই সমগ্ৰ দিশসমূহ চালি জাৰি চোৱা হৈছে আৰু তাৰ ভিতৰত যদি চৰ্চালৈ আহিছিলে যে এইবাৰ বিশেষকৈ কংগ্ৰেছে যিখন তালিকা প্ৰস্তুত কৰিব সেই তালিকাখনৰ ক্ষেত্ৰত পাৰ্থীক গুৰুত্ব দিয়া হ'ব আৰু সেই পাৰ্থীগৰাকী প্ৰকৃত সমষ্টিভিত্তিক তেখেতৰ শেহতীয়া কাম কাজ এই সকলোবোৰ লক্ষ্য কৰিব আৰু সেয়েহে দেখিব পোৱা গৈছে যে অসম প্ৰদেশ এইবাৰ নিৰ্বাচনী কমিটি যিখন প্ৰস্তুত কৰা হৈছিলে সেই কমিটিয়ে গঠন কৰা কমিটিখনেই আচলতে সেই সিদ্ধান্ত গ্ৰহণ কৰিব বুলি এক প্ৰকাৰ ক'ব পাৰি। অৰ্থাৎ এজনীয়াভাৱে যিখন পেনেল গঠন কৰা হৈছিলে সেই পেনেলত ইতিমধ্যে চৰ্চাত থকা 22গৰাকী প্ৰতিনিধিৰ নাম ইতিমধ্যে প্ৰকাশ পাইছে। ঠিক একেদৰে দেখিব পোৱা গৈছে দুজনীয়া অথবা তিনিজনীয়া তালিকা পেনেলৰ ইতিমধ্যে নাম প্ৰকাশ পাইছে। এই সকলোবোৰ দিশ এই মুহূৰ্তত স্ক্ৰিনিং কমিটিৰ হাতত তত্বাৱধানত আছে আৰু স্ক্ৰিনিং কমিটিয়ে হয়তো আজি নিশালৈকে শেষ তেখেতসকলৰ যি সিদ্ধান্ত তেখেতসকলে উপনীত হ'ব আৰু তাৰপিছত দিল্লীলৈ তেখেতসকলে প্ৰেৰণ কৰিব। ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছো। আৰু তাত হোটেল পেলেচিয়ত ইতিমধ্যে বৈঠক বহিছে, বৈঠক আৰম্ভ হৈছে, বৈঠকক লৈ যথেষ্ট আলোচনা অব্যাহত আছে। বলেন ধন্যবাদ জ্ঞাপন কৰিছো, পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম, অধিক জানিম আপোনাৰ পৰা শেহতীয়া সকলো খবৰ। হয়তো কাইলৈ দিনটোত মহাজোঁটৰ এই কেণ্ডিডেট লিষ্ট ওলোৱাৰ আছে সম্ভাৱনা।
পুনৰ আপোনালোকক স্বাগতম জনাইছো। সৰুপথাৰ সমষ্টি হেৰুৱাব অসম গণ পৰিষদে নেকি? সৰুপথাৰত বিজেপিয়ে দিব প্ৰাৰ্থী বিশ্বজিৎ ফুকনে বিজেপিৰ টিকট পোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে। অকপৰ প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালাই নিৰ্দলীয় হৈ আনহাতে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে। সৰুপথাৰৰ বৰ্তমানৰ বিধায়ক হৈছে ৰোজলিনা টেৰ্কি। ৰোজলিনা টেৰ্কিৰ দখলত আছে বৰ্তমান এই সমষ্টিটো, কিন্তু সৰুপথাৰক লৈ যিধৰণৰ কুচকাৱাজ আৰম্ভ কৰিছে অগপ বিজেপিয়ে, সৰুপথাৰ সমষ্টি হয়তো অসম গণ পৰিষদে হেৰুৱাব পাৰে বা অগপৰ হাতৰ পৰা হয়তো বিজেপিয়ে সেইখন সমষ্টি বা সেইখন আসন ল'ব পাৰে। সৰুপথাৰত বিজেপিয়ে দিব প্ৰাৰ্থী ইতিমধ্যে এক প্ৰকাৰ খাটাং কৰিছে। সৰুপথাৰ বিজেপিৰ লিষ্টত পৰিছে বুলি খবৰ ওলাইছে। বিশ্বজিৎ ফুকনে বিজেপিৰ টিকট পোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। আৰু যদি তেনে হয়, অগপৰ প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালা, তেওঁ এটা সময়ত নিৰ্বাচিত হৈ আহিছিল, বিনোদ গোৱালাই নিৰ্দলীয় হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ এটা সম্ভাৱনা ব্যক্ত কৰিছে সকলোৱে। প্ৰত্যেকটো সমষ্টিতে এতিয়া অংক, প্ৰত্যেকটো সমষ্টিতে এতিয়া দেখা গৈছে কোনোবাই টিকটক লৈ এখোজ আগবাঢ়ি যোৱাৰ লগে লগে তেওঁৰ বিৰুদ্ধে অসন্তুষ্টি হৈছে বা আন কিছু সমৰ্থকৰ অসন্তুষ্টি হৈছে। কিন্তু এই মুহূৰ্তত দেখা গৈছে সৰুপথাৰক লৈ সৰব চৰ্চা আছে। সৰুপথাৰত অগপৰ দখলত থকা সমষ্টি এটা এটা সময়ত, আৰু অগপৰ প্ৰাক্তন মন্ত্ৰী আছিল বিনোদ গোৱালা। কিন্তু বিনোদ গোৱালাই এইবাৰ যদিহে সৰুপথাৰত বিজেপিয়ে মিত্ৰজোঁটত বিজেপিয়ে সেই সৰুপথাৰ আসনখনত নিজৰ প্ৰাৰ্থী থিয় কৰোৱায়, অৰ্থাৎ বিজেপিৰ প্ৰাৰ্থী যদি দিয়ে তাত, তেনেহ'লে বিশ্বজিৎ ফুকনে যদি তাত টিকট লাভ কৰে, তেনেহ'লে প্ৰায় প্ৰাক্তন অগপ মন্ত্ৰী বিনোদ গোৱালাই সেই আসনখনৰ পৰা নিৰ্দলীয় হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰো এটা সম্ভাৱনীয়তা ব্যক্ত কৰিছে বা এটা সম্ভাৱনা ওলাইছে। এই মুহূৰ্তত নিউজ ৰুমলৈ গৈছোঁ, আমাৰ সাংবাদিক ৰোহিত গগৈৰ সৈতে সংযুক্ত হৈছোঁ। ৰোহিত গগৈ, সৰুপথাৰৰ যি ইকুৱেশ্যন সেয়া যথেষ্ট ইণ্টাৰেষ্টিং হৈ পৰিছে। বিনোদ গোৱালাই যদি তেওঁ টিকট লাভ নকৰে, তেতিয়াহ'লে নিৰ্দলীয় খেলাৰো তেওঁ আগবাঢ়িছে। হয় গীতাশ্ৰী, ক'ব লাগিব যে যিহেতু গোলাঘাটৰ সৰুপথাৰ সমষ্টিটো প্ৰতি মুহূৰ্ততে আচলতে তাৰ পৰিৱেশ সলনি হৈছে, আৰু এই মুহূৰ্তত আমি ক'ব লাগিব যে কালি পৰ্যন্ত সৰুপথাৰ সমষ্টিটো অগপক, যিহেতু পূৰ্বৰ পৰা অগপক মানে মিত্ৰজোঁটে এৰি দিছিল, আৰু এই আজি আমি যি শেহতীয়া তথ্য লাভ কৰিছোঁ, সেই শেহতীয়া তথ্যমতে অগপই সৰুপথাৰ সমষ্টিটো এৰি দিব লাগিব আৰু তাত বিজেপি প্ৰাৰ্থী লাভ কৰিব। এই কথা আমি ইতিমধ্যে জানিব পাৰিছোঁ। আৰু অগপৰ দখলত দীৰ্ঘদিন থকাৰ পিছত যিহেতু তাত মন্ত্ৰী আছিল বিনোদ গোৱালা, আৰু শেহতীয়াকৈ বিধায়ক হৈ আছে কংগ্ৰেছৰ ৰোজলিনা টেৰ্কি, কিন্তু এই মুহূৰ্তত আমি ক'ব লাগিব যে যিহেতু অগপয়ে যিহেতু ছিটটো এৰি দিব, এৰি দিয়াৰ পিছত তেওঁলোকে এৰিব লাগিব আৰু তেতিয়া বিজেপি প্ৰাৰ্থী সম্ভাৱ্যৰ তালিকাৰ শীৰ্ষত আছে বিশ্বজিৎ ফুকনৰ নাম, আৰু বিশ্বজিৎ ফুকনে এই সমষ্টিটোত তেওঁ আচলতে প্ৰাৰ্থিত্ব লাভ কৰাৰ সম্ভাৱনা আছে। ইয়াৰ পিছতে প্ৰচাৰ হ'ব ধৰিছে যে প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালাই তেওঁ সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁ নিৰ্দলীয় হিচাপে, আৰু হয়তো এই কথা স্পষ্ট হোৱাৰ পিছত বা চূড়ান্ত তালিকা প্ৰকাশ পোৱাৰ পিছতে হয়তো বিনোদ গোৱালাই অগপ দল ত্যাগ কৰিব, অগপ দল ত্যাগ কৰি হ'লেও তেওঁ নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব, এই কথা ইতিমধ্যে প্ৰচাৰ হৈছে। ইয়াৰ উপৰিও গোলাঘাট জিলাখনৰ গোলাঘাট বিধানসভা সমষ্টিটোত এই মুহূৰ্তলৈকে সংঘাত আঁতৰা নাই। গীতাশ্ৰী, আমি যিহেতু ক'ব লাগিব যে গোলাঘাট সমষ্টিটোত অজন্তা নেওগে যেতিয়া বিজেপিত যোগদান কৰিলে, কংগ্ৰেছৰ পৰা আহিলে যোগদান কৰিলে, তাৰ পিছৰ পৰাই প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত চলি আছে, আৰু তাৰ প্ৰায় 25খন আঞ্চলিক সমিতিয়ে সমূহীয়াভাৱে দল ত্যাগৰ এক হুংকাৰ দিছে। আৰু বিতুপন শইকীয়াই যিহেতু প্ৰাৰ্থিত্ব যদি লাভ নকৰে, তেওঁ যদি প্ৰাৰ্থিত্ব বিজেপিৰ পৰা নাপায়, তেতিয়া তেওঁ দল ত্যাগ কৰি পেলাই কংগ্ৰেছত যোগদান কৰি হ'লে, নতুবা তেওঁ নিৰ্দলীয় হ'লেও প্ৰতিদ্বন্দ্বিতা কৰিব, এই হুংকাৰ দিছে। আৰু গোলাঘাট আৰু সৰুপথাৰ সমষ্টিৰ এই যি আচলতে পৰিৱেশ, সেই পৰিৱেশ বা পৰিস্থিতি সময়ে সময়ে সলনি হৈ আছে বা সময়ে সময়ে প্ৰেক্ষাপট সলনি হৈছে, আৰু এই কথাখিনিয়ে এই মুহূৰ্তলৈকে সকলোকে আচলতে যিখিনি সাধাৰণ ভোটাৰকে আদি কৰি সকলোকে এক হেৰি মুহূৰ্তত ৰাখিছে যে তেওঁলোকে আচলতে এই মুহূৰ্তলৈকে স্পষ্ট হ'ব পৰা নাই যে কেনেধৰণে তেওঁলোকে আগবাঢ়িব বা কি ধৰণে আচলতে কোনজন প্ৰাৰ্থীক তেওঁলোকে জয়ী কৰাব, এই মুহূৰ্তলৈকে তেওঁলোকে স্পষ্ট হ'ব পৰা নাই। গীতাশ্ৰী, সৰুপথাৰ প্ৰসংগলৈ যদি পুনৰবাৰ আহোঁ, যোৱাবাৰ তাত ৰোজলিনা টেৰ্কি বৰ্তমানৰ বিধায়িকা, তেওঁ জয় হৈ আহিছে, কিন্তু তেওঁ প্ৰায় 3000 ভোটত আচলতে জয় হৈছিল। তাৰ দ্বিতীয় স্থানতে আছিল, তেওঁৰ পিছতে আছিল বিনোদ গোৱালা, তেওঁ অকণমান ভোটত তেওঁ পিছ পৰি ৰৈছিল, অৰ্থাৎ প্ৰায় ব্যৱধান আছিল প্ৰায় 3000 ভোটৰ। আৰু বিশ্বজিৎ ফুকনে তেওঁ লাভ কৰিছিল প্ৰায় 37,000 ভোট। এতিয়া গোটেই ইকুৱেশ্যনটো যদি এতিয়া নতুনকৈ চোৱা যায়, অৰ্থাৎ বিনোদ গোৱালাই যদি নিৰ্দলীয় হিচাপে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হয়, তেতিয়াহ'লে কাৰ বাবে প্ৰত্যাহ্বান হ'ব, কেনেকৈ প্ৰত্যাহ্বান হ'ব, এইখিনি অধিক জানিবলৈ বিচাৰিছোঁ ৰোহিত গগৈ।
যিহেতু কব লাগিব যে স্বাভাৱিকতে যদি বিনোদ গোৱালাই নিৰ্দলীয় হৈ তেওঁ তাত প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়া তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব বিশ্বজিৎ ফুকন। যিহেতু আমি ইতিমধ্যে কৈছোঁ যে এনে এক যুঁজৰ বাবেই প্ৰত্যাহ্বানৰ সন্মুখীন হোৱাৰ বাবে হয়তো যোৱাবাৰ ৰজনাতি কি তেওঁ জয়ী হৈ আহিছিল সমষ্টিটোৰ পৰা, আৰু এই আমি এইবাৰ ক'ব লাগিব যে যদিহে বিনোদ গোৱালাই কোনো ধৰণৰ প্ৰতিদ্বন্দ্বিতা আগনবঢ়ায় তেতিয়া হয়তো বিশ্বজিৎ ফুকনৰ বাবে তেওঁ যি আচলতে যি প্ৰতিদ্বন্দ্বিতা সেয়া কিছু মসৃণ হ'ব। কিন্তু বিনোদ গোৱালাই যদি প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় তেওঁ নিৰ্দলীয় হৈ খেলে, তেওঁ এই অগপ দল ত্যাগ কৰি পেলাই তেওঁ কমেও 65,000 ভোট লাভ কৰিছিল যোৱাটো নিৰ্বাচনত, গতিকে তাৰ কিছু অংশ তেওঁ ভোট কৰ্তন কৰিবলৈ সক্ষম হ'ব আৰু তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব বিশ্বজিৎ ফুকন। আৰু এই মুহূৰ্তলৈকে মই পুনৰ কৈছোঁ যে স্পষ্ট হোৱা নাই যে তাত আচলতে বিনোদ গোৱালাই কি সিদ্ধান্ত ল'ব বা অগপই যিহেতু সমষ্টিটো কি এৰি দিব লগা হ'ল, তেওঁলোকে যিহেতু অগপক কালিলৈকে সৰুপথাৰ সমষ্টিটো অগপই লাভ কৰা বুলি প্ৰচাৰ হৈ আছিল, আৰু আজি এই মুহূৰ্তত আমি জানিব পাৰিছোঁ যে সেই সমষ্টিটো আচলতে বিজেপিক অগপ এৰি দিব লগা হৈছে। গতিকে অগপ আৰু এই বিজেপিৰ মাজৰ এই যি আচলতে যুঁজখন বা এই সংঘাতখনে নিৰ্বাচনত যিজনে প্ৰাৰ্থী হয় তেওঁ তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব। একেধৰণৰ কথা বতৰা আপুনি গোলাঘাটৰ কথা উল্লেখ কৰিছে, গোলাঘাট সমষ্টিত অজন্তা নেওগে তেওঁ একেৰাঠাৰিয়ে তেওঁ জয় হৈ আহিছে, কিন্তু যোৱাবাৰৰ যি তেওঁৰ ব্যৱধান আছিলে ভোটৰ প্ৰায় 5,000 ভোটত তেওঁ জয় হৈ আহিছিলে। এতিয়া বিতুপন শইকীয়া এতিয়া তেওঁ এটা হুংকাৰ দিছে, সেইখিনিয়ে ভাৰতীয় জনতা পাৰ্টীক কি ধৰণে প্ৰভাৱিত কৰিব বা তেওঁৰ যিগৰাকী প্ৰতিদ্বন্দ্বী থাকিব বা কংগ্ৰেছৰ কেণ্ডিডেট থাকিব সেইখিনি কি ধৰণে ইকুৱেশ্যন হ'ব? হয় গীতাশ্ৰী, যিহেতু আমি পূৰ্বতেও কৈছোঁ যে কংগ্ৰেছৰ পৰা আহি বিজেপিত যোগদান কৰিছিল অজন্তা নেওগে, আৰু কংগ্ৰেছত তেওঁ 20 বছৰ দিন তেওঁ আচলতে গোলাঘাটৰ পৰা প্ৰতিনিধিত্ব কৰিছে, 15 বছৰ তেওঁ মন্ত্ৰী হৈ আছিল আৰু মন্ত্ৰিত্ব হৈ থকা অৱস্থাত তেওঁ গোলাঘাটত বহু উন্নয়নমূলক কাম কৰিছে, এই কথা স্পষ্ট। কিন্তু এটা কথা ক'ব লাগিব যে বিতুপন শইকীয়াৰ লগত যোৱাবাৰ তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল অজন্তা নেওগ আৰু প্ৰায় 5,000 ভোটৰ বিভাজনত বিতুপন শইকীয়া পৰাজিত হৈছিল। সেই বিতুপন শইকীয়াই যোৱা 5 বছৰ তেওঁ আচলতে গ্ৰাছৰুটত তেওঁ কাম কৰি আছে, বিজেপিৰ হৈ তেওঁ কাম কৰি আছে, গ্ৰাছৰুটত কাম কৰি সাংগঠনিক দিশত তেওঁ যথেষ্ট টনকিয়াল হৈছে, সেইকাৰণে তেওঁ শক্তিশালীভাৱে তেওঁ আচলতে জনালে সবিস্তাৰে গোলাঘাট আৰু সৰুপথাৰ কি ধৰণৰ অংকবোৰ চলি আছে বা শেহতীয়াকৈ তাত নিৰ্দলীয় হিচাপে খেলা পৰ্যন্ত হুংকাৰ দিছে, যদিহে তেওঁলোক বঞ্চিত হয় এই ধৰণৰ কথা বতৰাবোৰো চলিছে, যথেষ্ট ইণ্টাৰেষ্ট।